হেল্ল' এভিৱান ৱেলকাম টু এন এ আছাম এনি আছামৰ পুনৰ এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ যোৱাটো ভিতৰত আমাৰ এনি আছামৰ তৰফৰ পৰা এডিআ গেট থ্ৰী যোৱাকালি যি গ্ৰেজুৱেট লেভেলৰ প'ষ্টৰ বাবে যি এক্সাম পেপাৰ আছিল সেই এক্সাম পেপাৰ আনচাৰ কি আমি ইতিমধ্যে ভিডিঅ' দিছোঁ আৰু যিসকলে এতিয়ালৈকে চোৱা নাই সকলোৱে ভিডিঅ'টো চাব আৰু এতিয়ালৈকে আপোনালোকে যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো আপডেটসমূহ পাই থাকিবলৈ সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব

ড্ৰাইভাৰ প্ৰশ্নৰ বাবে একজামটো দিছিলে সকলোৱে কমেণ্টত জনাব আৰু যিসকলে বিশ্বজিত দৈমাৰী আপোনালোকে অপশ্যনত কাৰেক্ট কৰিছে আপোনালোকৰ সেইটো ৰাইট এন্সাৰ হয় ইয়াৰ উত্তৰটো হৈছে বিশ্বজিৎ দৈমাৰী নেক্সট কুৱেশ্যন আছিলে আমাৰ ইফ ৰঘু চেইজ ডেট হিজ মাদাৰ ইজ অ'নলি ডটাৰ অফ হিমাত্ৰীৰ মাদাৰ হাউ ইজ হিমাত্ৰীৰ ৰিলেটেড টু ৰঘু আমি কৈছিলো যে ৰিলেশ্যনৰ কুৱেশ্যন আহে চ' ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন বি অৰ্থাৎ মেটাৰ এলাংকুল

এন্সাৰটো কোনে কোনে জানা কমেণ্টত জনাবা আৰু এই কুৱেশ্যনটোৰ এন্সাৰটো হ'ল অপশ্যন নাম্বাৰ চি অৰ্থাৎ উদ্ধ কমাটো ইয়াত নাই হয়নে নহয় মিচিং হৈ আছে সেইকাৰণে সেইটোৱে হ'ব ইয়াৰ ৰাইট এন্সাৰ আৰু নেক্সটটো কুৱেশ্যনলৈ যাওঁ নেক্সটটো আমাৰ ছিক্স নম্বৰ কুৱেশ্যনটোত দিছে ছিক্স নম্বৰত আমাক দিছে যে হোৱাট ইজ এণ্টনিয়ম অফ শ্ল' যে শ্লৰ এণ্টনিয়মটো কি ইয়াৰ এণ্টনিয়মটো হ'ব কি হ'ব ফাষ্ট শ্ল'ৰ এণ্টনিয়ম মানে কি শ্ল' মানে কি লাহে লাহে আৰু ফাৰ্ষ্ট মানে কি স্পীড হয় নে নহয় গতিকে ইয়াৰ এণ্টনিয়াম হ'ব ফাৰ্ষ্ট আগৰ ভিতৰত আমি কৈছিলো তোমালোকে এণ্টনিয়াম আৰু চিনিয়াম চাই যাবা এণ্টনিয়াম আৰু চিনিয়ামৰ কুৱেশ্যন বিলাক খুব ইম্পৰ্টেণ্ট হয় চ' এনেকুৱা ধৰণৰ কুৱেশ্যন যোৱা বাৰু অহা তোমালোকে নিশ্চয় দেখিছিলা চ' এনেকুৱা ধৰণৰ কুৱেশ্যন আহে চ' নেক্সট টু কুৱেশ্যন আছিলে আমাৰ ছেভেন নম্বৰ কুৱেশ্যনটোত যে হোৱাট ইজ দ্য অপজিট অফ বিউটিফুল বিউটিফুলৰ অপজিটটো কি অপজিটটো সুধিছে হয় নে নহয় বিউটিফুলৰ অপজিট হ'ব অপশ্যন ডি অৰ্থাৎ আগলি কোনে কোনে পাৰিছা নিশ্চয় সকলোৱে পাৰিছা এইটো কুৱেশ্যনটো কৰিবলৈ আগলি হ'ব ইয়াৰ অপজিট ৱৰ্ড নেক্সটটো কুৱেশ্যনত আমাৰ আছিলে আঠ নম্বৰ কুৱেশ্যনটো হুইচ ৱৰ্ড ইজ ইনকাৰেক্টলি স্পেল যে কোনটো ইয়াত ইনকাৰেক্ট হৈ আছে ইয়াত ইনকাৰেক্ট হৈ আছে পচিবলটো ঠিকে আছে পাৰ্মিশ্যন ঠিকে আছে প্ৰেছাৰটো ঠিকে আছে পজেজেছটো ইয়াত ইন ইনকাৰেক্ট হৈ আছে স্পেলিংটো ফুল হৈ আছে গতিকে পজেজেছটো হ'ব ইয়াৰ ৰাইট এনচাৰ নেক্সট নাইন নম্বৰ কুৱেশ্যনত আমাক দিছে যে দ্য কাউণ্ট অফ প্ৰাইম নাম্বাৰ্ছ বিটুইন ৱান আৰু টু ওৱান আৰু ওৱান আৰু টুৱেণ্টিৰ মাজত কিমানটা মৌলিক সংখ্যা আছে আমাক সুধিছে ওৱান আৰু টুৱেণ্টিৰ মাজত যে আমি জানো যে ওৱানৰ পৰা টেনৰ মাজত মৌলিক সংখ্যা আছে চাৰিটা চাৰিটা আছে আৰু টেনৰ পৰা টুৱেণ্টি লৈ আছে কিমানটা টেনৰ পৰা টুৱেণ্টিলৈ আছে চাৰিটা গতিকে ইয়াৰ ৰাইট এনচাৰটো কিমান হ'ব ফ'ৰ প্লাছ ফ'ৰ ইকুৱেল টু এইট এইট অৰ্থাৎ অপশ্যন চি যোনে যোনে কৰিছিলা তোমালোকৰ এন্সাৰটো ৰাইট হৈছে আমাক দিছে যে মূৰেহ টুৱেলভ নাম্বাৰ কুৱেশ্যন মোৰে মণিপুৰত আছে ভাৰতৰ সৈতে কোন দেশৰ স্থলপথ সংযোগীস্থল ইয়াৰ ৰাইট এনচাৰটো হ'ব ম্যানমাৰ অৰ্থাৎ অপশ্যন চি যোনে যোনে দিছা তোমালোকৰ এনচাৰটো কাৰেক্ট হৈছে নেক্সট আমাৰ গামৰ এটা কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টিন থাৰ্টিনত আছে যে হুইচ ৱৰ্ড অৱ দ্য ফ্লিং লিষ্ট ইজ নট এ প্ৰণাউন যে তলত দিয়াসমূহৰ ভিতৰত কোনোটো এটা প্ৰণাউন নহয় ইয়াত আমি কি চাইছো ইটো হৈছে প্ৰণাউন চি টু প্ৰণাউন ডে টু প্ৰণাউন এনটো নহয় এনটো এটা এট্ৰেক্টিভ

যে আমাক চামটো কৈছে এক্স প্লাছ ৱাই ইকুৱেল টু টুৱেলভ বুলি আমি ধৰি ললো এক্স প্লাছ ৱাইকো কিমান টুৱেলভ দুটা সংখ্যা আমি ধৰি লৈছিলো এক্স আৰু ৱাই ইয়াৰ চামটো কিমান বুলি কৈছে চামটো আমাৰ টুৱেলভ বুলি কৈছে যদি কৈছে আৰু এটা কৈছে যে দ্য ডিফাৰেঞ্চ অফ দেয়াৰ স্কুৱাৰিহঁতৰ ডিফাৰেঞ্চটো কৈছে ডিফাৰেন্স কৈছে আমি কি ক'ম এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ ইয়াৰ স্কুৱাৰটো আমাক ডিফাৰেঞ্চ কৰিলে আমি কিমান পাওঁ স্কোৱাৰ আমাক সুধিছে দা ডিফাৰেঞ্চ বিটুইন দ্য নাম্বাৰ ছিক্স সিহঁতৰ দুটা এই স্কোৱাৰটো সিহঁতৰ যদি ছিক্সটি বুলি কৈছে আমাৰ এতিয়া ডিফাৰেঞ্চ বিটুইন দ্য নাম্বাৰটো কিমান হ'ব ইয়াৰ ৰাইট এনচাৰ হ'ব ফাইভ চল্ভ কৰিলে আমি এনচাৰটো পাম ফাইভ গতিকে দুটা সংখ্যাৰ য বাৰ আৰু সংখ্যটাৰ বৰ্গৰ পাৰ্থক্য ছিক্সটি হলে সংখ্যা দুটাৰ পাৰ্থক্য কিমান হব ফাইভ হব অৰ্থাৎ কুৱেশ্যন আছিলে আমাৰ কুৱেশ্যন নম্বৰ ফিফটিনত আছিলে যে হুইচ লেংগুৱেজ ইজ হুইচ লেংগুৱেজ নেম ইজ কাৰেক্টলি স্পল ইয়াত ইয়াত লেংগুৱেজ কেইটামান দিয়া হৈছে যে ইয়াত কোনটো লেংগুৱেজ কাৰেক্ট হৈ আছে ফ্ৰেঞ্চটো দেখিছো আমি ভুল আছে পৰ্টুগিজ ফুল আছে স্পেনিছ ফুল স্পেনিছত কি হয় ই সলনি এ হয় হয় নে নহয় ফুল আছে গতিকে ইংলিছটো কাৰেক্ট আছে ইয়াৰ ৰাইট হ'ব ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ বিয়া আছে যে হেৰ ৱাজ ফাৰ্ষ্ট কেপিটেল এষ্টাব্লিছ কৈছিলে চিম্পুল কুৱেশ্যন সকলোৱে নিশ্চয় পাৰিছে চৰাইদেউ আগৰ ভিডিঅ'ত আমি কৈছিলো আমাৰ পৰা এটা কুৱেশ্যন আমাৰ কমন অহা দেখা গৈছে যে আহোমৰ শেষৰখন ৰাজধানী ক'ত আছিলে যোৰহাটত আগৰ যি এডি আৰ ষ্টেণ্ডাৰ্ডৰ যিখন পেপাৰ আছিলে কিন্তু এইবাৰো আমাৰ দেখা গ'ল যে এইটো কুৱেশ্যন ক'ব নাহিছে যে আহোমৰ কিংডম কি আছিলে চৰাইদেউ গতিকে আমাৰ ভিডিঅ'সমূহ তোমালোকে নিশ্চয় চাই ভাল পাইছা আৰু যিসকলে ভিডিঅ'সমূহ চাইছিলা নিশ্চয় সকলোৰে কুৱেশ্যন এনচাৰবোৰ ৰাইট হৈছে আৰু আমি নেক্সট টু কুৱেশ্যনলৈ যাওঁ নেক্সট টু কুৱেশ্যনৰ আমাৰ দিয়া আছে যে হুইচ আই ৱাজ নে ৰং অসমৰ শাসক বংশ নাছিল যে অসমত আমি দেখিছো যে ইয়াত বৰ্মন বংশই ইয়াত ৰাজত্ব কৰিছে পাল বংশই ৰাজত্ব কৰিছিলে কোচ বংশই ৰাজত্ব কৰিছিলে যিহেতু বৰ্মন বংশত এজন শ্ৰেষ্ঠ ৰজা কোন আছিলে ভাস্কৰ বৰ্মন সকলোৱে নাম কৰিছে ভাস্কৰ বৰ্মনৰ হয়নে নহয় আৰু ংশৰ কোন কোন আছিলে কোচ বংশ ৰজা নৰ নাৰায়ণৰ নাম শুনিছা তোমালোকে কিন্তু আমি শুনা নাছিলো কি গোটেই ভাৰতবৰ্ষত মৌৰ্য সাম্ৰাজ্য শাসন কৰিছিলে কিন্তু অসমত কৰা নাছিলে আমাক অসমৰ কথাহে সুধিছে কোনটো কৰা নাছিলে গতিকে ইয়াৰ ৰাইট এন্সাৰটো হব অপশ্যন নম্বৰ এ অৰ্থাৎ মৌৰ্য বংশ নেক্সট কুৱেশ্যন আমাক দিয়া আছে যে হোৱাট দাছ ফেয়াৰ ইন দ্য চেণ্টেঞ্চ দে প্লেয়াৰ মেটচ মিনিট যোনটো আমাক উদ্দেশ্য দিয়া আছে বাক্যটো ভালদৰে পঢ়ি লৈছা পঢ়ি ল'বা তোমালোকে যে ইয়াত কোনটো মিন কি কৰি আছে ইয়াৰ ৰাইট এনচাৰটো হ'ব ইয়াৰ ভেৰি লংটো ইয়াৰ লগত নিমিলে ব্ৰেকিং মেনিমিলে উইথ ইন দ্য ৰুলচ এইটো ৰুলৰ কথা কৈছে গতিকে ইয়াৰ অপশ্যন নম্বৰ বি টোৱে হ'ব কাৰেক্ট এনচাৰ আৰু ডিটো নহয় গতিকে অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ তাৰপিছত আমি ঊনৈশ নম্বৰ কুৱেশ্যনটো লৈ যাওঁ যে ঊনৈশ নম্বৰ কুৱেশ্যনটো আমাক কি দিছিলে যে ইয়াত দিছে যে ইফা নাম্বাৰ ফ'ৰ চেভেন থ্ৰী টু নাইন ইজ ডাবল কি কৰিব লাগিব আমি যদি ফ'ৰ চেভেন থ্ৰী টু নাইন সংখ্যাটোক দুগুণ কৰিলে কি হয় যে ফলটোক ঠিক সো মাজত থকা অংকটো কিমান হ'ব আমাক সেইটো সুধিছে যে হোৱাট উড বি দা একজেক্টলি ইন দ্য মিডল অফ দাৰ ৰিজাল্ট মিডলত কোনটো থাকিব ইয়াৰ ৰাইট এনচাৰ হ'ব ছিক্স তোমালোকে যেতিয়া চল্ভ কৰিবা তোমালোকে দেখিবা যে ইয়াৰ মিডলত থাকিব ছিক্স সংখ্যাটো গতিকে ইয়াৰ ৰাইট এনচাৰটো হ'ব ছিক্স চ আশা কৰো সকলোৱে পাইছা বুজি আৰু নিশ্চয় তোমালোকৰ শুদ্ধ হৈছে এন্সাৰসমূহ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱানত দিয়া আছে যে অপৰিবাহক বাহনৰ লাৰ্ণাৰ্ছ লাইচেঞ্চ প্ৰাপ্ত কৰা পাছত ড্ৰাইভিং লাইচেঞ্চৰ বাবে আবেদন কৰিবলৈ এজন আবেদকৰ ন্যূনতম কিমান সময় অপেক্ষা কৰিব লাগে যে আমি লাৰ্ণাৰ্ছখন পোৱাৰ পিছত মেইন লাইচেঞ্চখন পাবলৈ আমি কিমান দিনৰ পিছত এপ্লাই কৰিব পাৰোঁ থাৰ্টি দিনৰ পিছত আমি এপ্লাই কৰিলে আমাৰ যেতিয়া ইণ্টাৰভিউ হ'ব তাৰপিছত আমি কোনখন লাভ কৰোঁ মেইন লাইচেঞ্চখন ড্ৰাইভিং লাইচেঞ্চখন আমি লাভ কৰিব পাৰোঁ তাৰপিছত যিসকল কম্পিউটাৰৰ লগত ৰিলেটেড পঢ়ি গৈছিলা নিশ্চয় এইটো কুৱেশ্যন সকলোৱে পাইছা যে হুইচ অফ দা ফলিংপুট ডিভাইচ কম্পিউটাৰ বুলি দিয়া নাই কিন্তু অলপ কনফিউজনকে কীবৰ্ড স্পীকাৰ মাউচ এণ্ড মাইক্ৰফোন ইয়াৰ ভিতৰত স্পীকাৰটো হ'ব ইয়াৰ আউটপুট ডিভাইচ কোনে কোনে পাৰিলা কমেণ্টত জনাবা তোমালোকে নেক্সট আমাৰ কুৱেশ্যন আছিলে যে ইয়াত কৈছে যে ইয়াত এটা সংখ্যাৰ কথা কৈছে যে কুই সংখ্য নেহি কিয়টা যে এনেকুৱা এটা বাক্য ইয়াৰ ৰাইট এনচাৰটো তোমালোকে মিলাই যাব কুৱেশ্যনটোত কি আছিলে ইয়াৰ ৰাইট এনচাৰটো হ'ব টুৱেণ্টি অপৰিমীয়া সংখ্যা বুলি কোৱা হয় নেক্সট আমাৰ টুৱেণ্টি চেভেন নাম্বাৰ টুৱেণ্টি চেভেন নাম্বাৰ কুৱেশ্যন আছিলে যে এ মেন টাইপ এট দা ৰেট অফ ফৰ্টি ফাইভ ৱৰ্থ পাৰ মিনিট হাউ লং উইল হি টেক টু টাইপ ফিফটি ফাইভ

টুৱেণ্টি নাইন নাম্বাৰ কুৱেশ্যনত আমাক আছিলে যে ইয়াত যে হু ৱাজ দ্য কামাণ্ডাৰ অফ কোচ কিং নাৰায়ণ আৰ্মি যে কোনজন মানে কোঁচ ৰজা কোঁচ ৰজা নৰনাৰায়ণ সেনাবতী কোন আছিল বুলি সুধিছে ইয়াৰ ৰাইট এন্সাৰটো হ'ব বীৰ শিলা ৰায় আছিলে আগৰ আগতে আমাৰ এনেকুৱা এটা কুৱেশ্যন আহিছিলে আমাৰ পাইছা নিশ্চয় এই কুৱেশ্যনটোৰ ৰাইট এনচাৰটো হ'ব টুৱেণ্টি নাইন গতিকে নিশ্চয় পাৰিছা তোমালোকে নেক্সট আমাৰ তেইছ নম্বৰ কুৱেশ্যনটো আছিলে যে ওজাপালি ইজ এ ৰিলিজিয়াছ কম্পনেণ্ট অফ হুইচ ৰিলিজন অফ আছাম যে ওজাপালি অসমৰ কোনটো ৰিলিজনৰ এটা মানে কি হয় ধৰ্মীয় উপাদান ধৰ্মীয় অনুষ্ঠান ওজাপালি অসমৰ কোন অঞ্চলৰ এক ধৰ্মীয় উপাদান বুলি কৈছে ইয়াত লখিমপুৰ ডিব্ৰুগড় নিমিলে শিল শিলচৰৰো নহয় হাফলঙৰো নহয় গতিকে মঙ্গলদৈ আৰু নলবাৰী যিহেতু দৰং জিলাক এইটো প্ৰচলিত চ' দৰং জিলাৰ ওচৰত মঙ্গলদৈ নলবাৰী আছে চ' এইটোৱেই হ'ব ইয়াৰ ৰাইট এনচাৰটো অসমীয়া কুৱেশ্যনটো কটা গৈছে চ' ইয়াৰ ভিতৰত ৰাইট এনচাৰটো হ'ব যে ৰাস্তাৰ বাওফালে চলোৱা হয় আৰু চালকজন গাড়ীৰ সোঁফালে বহে ইয়াত বি টো হব ইয়াৰ ৰাইট এনচাৰ যোনেজনে বি কৰিছিলা তোমালোকৰ এনচাৰটো ৰাইট হৈছে নেক্সট টো এটা কুৱেশ্যন আছিলে

একে ৱৰ্ল্ড টপ আছিলে ন ৱৰ্ল্ডত যোনখন অলিম্পিক হৈছিলে দুহেজাৰ বিশত তেখেতে গ'ল্ড মেডেল লাভ কৰিবলৈ সক্ষম হৈছে যিটো ভাৰতবৰ্ষৰ কাৰণে এটা গৌৰৱ আছিলে চ আশা কৰো সকলোৱে এইটো কুৱেশ্যন কৰিব পাৰিছা নেক্সট কুৱেশ্যন আমাৰ দিয়া আছিলে যে থাৰ্টি নাইনত যে হোৱাট ডাছ এপুল অফ ৱান্স আই মিন ইয়াৰ মিনিংটো হ'ব অপশ্যন নাম্বাৰ বি অৰ্থাৎ স্পেচিয়েল ফেব্ৰাই দুই কৰিছে ইয়াৰ স্থানীয় মান হ'ব দুশ গতিকে লোৱা অংক ফাইভ ছিক্স ভ যিসকলে পঢ়ি গৈছিলা কৰি গৈছিলা নিশ্চয় কৰিব পাৰিছা ইছ অফ দা ফ্লিং ইজ দ্য হায়েষ্ট মাউণ্টেইন পিক অফ ইণ্ডিয়া যে নিম্নলিখিত কোনটো ভাৰতৰ উচ্চতম পৰ্বত সিংহ ইয়াৰ ৰাইট এনচাৰটো কাঞ্চনজংঘা সকলোৱে চাইছা অসমৰ কাঞ্চনজংঘা ফিল্মখন কাৰ হয় কোনে লিখিছিলে যোনে যোনে কৰিছা তোমালোকৰ কম্বিনেশ্যন কোনটো মিলাই যে টায়াৰ্চাৰ টায়াৰ

নেক্সটটো কুৱেশ্যন আছিলে পিছে আম তৰ পৰা ভোট ডাল নেকাৰ প্ৰমাণ মানা যাত আহে যেতিয়া ভোট দিয়া প্ৰমাণটো আমি ক'ত কেনেকৈ মানো যে ইয়াৰ অপশ্যন বি হ'ব উংলিমিয়া নাখোন ইয়াত যেতিয়া আমাৰ নাখোনত নখত যোনটো ইনক্ৰিডিবল ইংকটো থাকে তেতিয়া আমি গম পাওঁ ভোট দিয়া প্ৰমাণ হৈছে এইটো অৰ্থাৎ অপশ্যন নাম্বাৰ বি হ'ব ইয়াৰ ৰাইট এনচাৰ নেক্সট ফিফটি ছিক্সত আছে ফিলিণ্ডা ব্লেংক্স ৰাজু ডেছ হিচ ইনটেনশ্যন টু কনটেষ্ট ইন দ্য নেক্সট ইলেকশ্যন ইয়াৰ উইচ টু অপশ্যন এ টো হ'ব ৰাইট এনচাৰ এক্স ফিফটি চেভেনত আছে ইফ ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ডট প্লাছ নাইন প্লাছ টেন ইকুৱেল টু ফিফটি টু প্লাছ থ্ৰী প্লাছ ফ'ৰ প্লাছ ডট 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 প্লাছ টেন প্লাছ ওৱান প্লাছ প্লাছ ইলেভেন ইকুৱেল টু হোৱা যে ইয়াৰ মান যদি এইটো হয় তেন্তে এইটো মানৰ মান কিমান হ'ব এইখিনি যেতিয়া আমি চল্ভ কৰিম ইয়াৰ ৰাইট এন্সাৰটো হ'ব ছিক্সটি ফাইভ কোনে কোনে ছিক্সটি ফাইভ পালা কোনে কোনে ছিক্সটি ফাইভ দিছিলা তোমালোকে কমেণ্টত জনাবা খুবেই এটা সহজ কুৱেশ্যন হয় হয় এই ষাঠিটা কুৱেশ্যন আমি আজি এই ভিডিঅ'টোত আলোচনা কৰিছিলোঁ যোৱা যিখন পেপাৰ হৈ গ'ল আশা কৰোঁ কোনে কিমান পাবা কাট অফ কিমান যাব কাট অফৰ ওপৰত আমি নেক্সটটো ভিডিঅ' আগবঢ়াম চ' আশা কৰোঁ সকলোৱে এইখিনি লৈ নিশ্চয় ভিডিঅ'টো চাই ভাল পাইছা আৰু কাৰ এক্সাম কেনেকুৱা হ'ল তোমালোকৰ এক্সপেক্টেড কাট অফ কিমান আজি ভিডিঅ'টোৰ পৰা তোমালোকে চাই ল'ব পাৰিবা যে তোমালোকৰ কিমানটা কুৱেশ্যন শুদ্ধ হ'ল কিমানটা ভুল হ'ল আশা কৰোঁ সকলোৱে নিশ্চয় ভিডিঅ'টো ভাল পাইছা আৰু সকলোৱে আমাৰ টেলিগ্ৰাম চেনেলৰ লিংকটো তলত দিয়া থাকিব সকলোৱে জইন কৰিবা থেংক ইউ